রাজ্যত আজিৰ পৰা তৃতীয় পৰ্যায়ৰ গুণোৎসৱ আৰম্ভ হৈছে তখন জিলাক সামৰি ল'ব তৃতীয় পৰ্যায়ৰ গুণোৎসৱে বাক্সাৰ 1715 খন বিদ্যালয়ৰ তৃতীয় পৰ্যায়ৰ গুণোৎসৱ অনুষ্ঠিত হৈছে আৰু 1 লাখৰ অধিক শিক্ষার্থীৰ অংশগ্ৰহণ এই গুণোৎসৱত আজিৰ পৰা আৰম্ভ হৈছে তৃতীয় পৰ্যায়ৰ গুণোৎসৱ আৰু তৃতীয় পৰ্যায়ৰ গুণোৎসৱৰ দেখিবলৈ পোৱা গৈছে বিদ্যালয়সমূহত এনেদৰে যেতিয়া পূৰ্বৰ পৰা প্ৰস্তুতি চলোৱা হৈছিল আমি এই মুহূৰ্তত বাক্সাৰ সেই পৰিৱেশ আপোনালোকক দেখুৱাইছো সমান্তৰালকৈ শোণিতপুৰ জিলাৰ 1168 খন বিদ্যালয়ৰ তৃতীয় পৰ্যায়ৰ গুণোৎসৱৰ মূল্যাংকন আৰু মূল্যাংকন প্ৰতিযোগিতাত অংশগ্ৰহণ মুঠ 1,42,113 গৰাকী এই মুহূৰ্তত আমি বাক্সাৰ সেই পৰিৱেশ দেখুৱাইছো গুণোৎসৱৰ আজিৰ পৰা যিটো তৃতীয় পৰ্যায়ৰ গুণোৎসৱ আৰম্ভ হৈছে আৰু এই মুহূৰ্তত আমি আপোনালোকক দেখুৱাইছো বাক্সাৰ সেই পৰিৱেশ দখন জিলা সামৰি আজি তৃতীয় পৰ্যায়ৰ গুণোৎসৱ আৰম্ভ হৈছে বাক্সাৰ 1715খন বিদ্যালয়ত তৃতীয় পৰ্যায়ৰ গুণোৎসৱ আজিৰ পৰা আৰম্ভ হৈছে আপুনি চাই আছে ND24 সৰ্বশ্ৰেষ্ঠ নহয় সৰ্বোত্তমৰ দৌৰ